কৈ আছে বাৰু নাই তো বিহু পিঠা বনাবলৈ ন তিনিটা আৰু এটা ওপৰত আছিলে নেকি না জানো এইখন যে এটা বজাৰ পানীছিল যে দেওবাৰে আৰু এটা আছে এইখন বুটকেইটা ডাঙৰ ডাঙৰ দেই হিচাপ ডাঙৰ ন হেল্ল' গাইজ নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আজি হৈছে কাতি বিহু কাতি বিহু মোৰ আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা গোটেই অসমবাসী ৰাইজলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আশা কৰোঁ সকলো দিনবিলাক ভালেই যাওক এয়ে কামনা কৰিছোঁ আৰু এতিয়া কাতি বিহু বুলি ৰাতিপুৱাৰ পৰা আৰু কাম জানিয়ে নহয় আৰু এখন ঘৰত কিমান কাম থাকে এয়া কৰি আছোঁ লাহে লাহে শৰাইখন এতিয়া অলপ ৰেডি কৰিছোঁ গধূলি সময়ত আৰু তুলসী তলবিলাক মচিলোঁ তাৰ তুলসী তলতে গধূলি চাকি গছ জ্বলাব লাগিব চাকিটো সদায় জ্বলা হয় বাৰু আজি আৰু বিহু বুলি স্পেচিয়েলকৈ জ্বলাব লাগিব আৰু তাৰ তলতে শৰাই এখন দিব লাগিব তুলসী তলতে আমি এনেকৈ পালন কৰোঁ আপোনালোকে কেনেদৰে পালন কৰে প্লিজ কমেণ্ট কৰি জনাব মোৰ ভাল লাগিব আৰু বিহু বুলি আৰু ইটো সিটো কাম কৰি আছোঁ বেটা আৰু মই ঘৰত আছোঁ মিষ্টাৰ ডিউটি গ'ল মৰ্ণিং ডিউটি তেখেত আহিব এতিয়া ইভিনিঙত পাবহিয়ে বাৰু শৰাই চৰাই ধুনীয়াকৈ তেখেতে ৰেডি কৰি দিব পাৰিব তেখেত থাকিলে মোৰ চিন্তা নাই সমস্ত কামখিনি কৰিয়ে দিয়ে বাৰু আৰু ছোৱালীও আহি আছে পিছদিনৰ পৰা আৰু বিহু বুলি মাত্ৰ এদিন ছুটি দিছে তাই আহি আছে আৰু কাইলৈ যাবগৈ চাগে মই আপোনালোকক দেখাম বাৰু তাই আহিলে আৰু আজি আমি বিহুটোনো কেনেদৰে পালন কৰোঁ তাকে দেখাবলৈ এটা ব্লগ বনালোঁ আশা কৰোঁ ব্লগটো চাই আপোনালোকে নিশ্চয় ভাল পাব তেনেহ'লে আজি ইয়াৰ পৰাই মই ব্লগটো ষ্টাৰ্ট কৰোঁ তেনেহ'লে শেষলৈ চাব বুলি আশা কৰিলোঁ ইয়াত আটা আৰু নিমখ অকণমান দিছোঁ ঘি 2 চামচ দিছোঁ আৰু বেকিং পাউডাৰ অকণমান দিছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ সানি লওঁ সাজ পিঠা অলপ বিহু বুলি বনাম বুলি ভাবিছোঁ আৰু নাৰিকলখিনি এতিয়া মিক্সিত এৰুৱাই মিক্সিত দিম গুড়ি কৰি ল'ম আমাৰ মিষ্টাৰে বনাই আছে চাটনি চাটনি কি বনাইছে ন ওলাই আছে এইখিনি শুকোৱাৰ পাছতে আৰু নাৰিকলখিনি খৰখৰীয়া হ'ব অলপ ব্ৰাউন হোৱালৈ ভাজিব লাগিব আৰু এইফালে এইখিনি লস্কৰা বনাম আৰু এইফালে দেউতাই সাজ ভৰাই আছে তেতিয়া সোনকালে হ'ব আৰু গা ভাল নাই তাকো মাকক অলপ হেল্প কৰি দিছে আৰু এয়া হৈছেগৈ আৰু ছোৱালীকেইজনী আহিলো আহা ভাই অথনি পা চাই আছে গাৰ্গী পাচোন বিহু বুলি জলপান খাবলৈ আমাৰ আইহঁতে কি খাই আছে বিৰিয়ানী তুমি কি খাইছা চেম সেইটো পালেহি ডিউটিৰ পৰা আহিলে মৰ্ণিং ডিউটি সেইকাৰণে সোনকালে পালে নহ'লেতো আৰু দেৰি হয় এয়া প্ৰসাদটো তিয়ালোঁ ইয়াত মগু আছে আৰু ইফালে এয়া ফল মূল অলপ আছে আৰু অলপ মিষ্টাই আনি আছে আৰু এইটো হৈছে ৰবাব টেঙা কিনি আনি থৈছে বাৰু ঘৰ নহয়
প্ৰসাদৰ লগত লগাবলৈ আনিছোঁ। কাতি বিহুত ৰবাব টেঙা লগাই আৰু আমাৰ তাত মৰিগাঁৱত মাতি বিহুৰ দিনাখন পিছবেলা সকলো ল'ৰা ছোৱালী বোৱাৰী সকলো ওলাই যায় ৰবাব টেঙা খাবলৈ। ৰাস্তাৰ কিনাৰে কিনাৰে বহি সকলোৱে খায়। কি ধুনীয়া মানে দিনবিলাক আছিলে আমাৰ আগৰ। কিন্তু ইয়াত এইবিলাক নিয়ম মই দেখা নাই বাৰু। আৰু আজিও খাব চাগে বিহুত মৰিগাঁও মাহঁতৰ ঘৰৰ এইফালে। এইবিলাক দিনবিলাক মানে মনত পৰে আৰু। বিহু বুলি আমাৰ আলহীয়ে জনাইছে, বলকচোন চাওঁ কোন আহিছে। এয়া আমাৰ ঘৰলৈ আহিছে এয়া গুৰুজী, বিহু বুলি আৰু কাতি বিহু বুলি। গুৰুজী কওকচোন বিহু বুলি। আমাৰ অসমীয়া মানুহ কাৰণে একেবাৰে মানে অন্তৰংগ ফেষ্টিভেল। আমি তিনিটা বিহু আতিথ্য পৰা মানে পালন কৰি আছোঁ। কাতি বিহু, ভোগালী বিহু, মাঘ বিহু বা ৰঙালী বা বিহু। ৰঙালীটোকে ভাল বিহু কয়। ৰঙালী মানে বিহু মানুহবিলাক বেছি জানে, কিন্তু বিহুটো মানে তিনিটা মানে। আৰু কাতি বিহুটো কঙালী বিহু বুলি কয়, আৰু মাঘ বিহু ভোগালী বিহু বুলি কয়, খোৱা বোৱাটো বেছি পায়। আৰু ৰঙালী বিহুটো ফূৰ্তি মানে বেছি কৰে। সেইকাৰণে আমাৰ অসমীয়া সংস্কৃতিটো অলপ ভাৰতীয় ফেষ্টিভেল ভিতৰত মানে বিহুটো এটা মানে বেলেগ পৰ্যায়, বাহিৰত বেলেগ হিচাপে পালন হয়, কিন্তু অসমীয়া মানুহ কাৰণে বেছি মানে। আমাৰ ঘৰ বিহাৰ, বিহাৰ ফালেতো বিহু নকয়, কিন্তু বিহুলৈকে বেলেগ ভোগালী আৰু ৰঙালী বিহু সময়তো কিবা পালন হয়। আৰু এতিয়াও মানে বিহু না কৰিলেও কিন্তু মানে তুলসী গছ তাতো মানে সন্ধ্যা মানুহবিলাক বাতি জ্বলাই ডেইলি চাকি জ্বলাই কাতিক মাহ। গুৰুজী আছে য়োগা শিকায় টিচাৰ, আৰু এয়া বিহু বুলি বহুত দিন অহা নাছিলে, আজি আহিলে আৰু। এয়া চাহ তাহ খালে বিহু বুলি। ঠিক আছে, ধন্যবাদ গুৰুজী। কি কৰি আছ মা? এয়া প্ৰসাদ ৰেডি কৰি আছো। এয়া এইটো হৈছে ৰবাব টেঙা, কাটি আছো শৰাই, শৰাইখন ৰেডি কৰিছো আগবাঢ়ি গ'লে। আৰু কি কি কৰিছ? নাৰিকল কাটিব আছে, আৰু আছে এয়া চক চকে কাটি চকে চকে শৰাইখন দিব লাগিব, আৰু এয়া জাহাজী কল তাত দিব লাগিব। এয়া আৰু দিয়া কৰি থাকা, মোক নেলাগে আৰু। বেটাই ধুনা ঘূৰাই আছিলে, হৈ গ'ল, ঘূৰাই হৈ গ'ল, এতিয়া শৰাইখন আগবঢ়াব লাগিব। এতিয়া সূতা বেটাই বৰ ধুনীয়াকৈ ডেকৰেট কৰিছে আজি বিহু বুলি, আৰু গাঁও ঘূৰা নাই তথাপিও ধুনীয়াকৈ কৰিছে শৰাইখন। এয়া ওচৰৰ বাইদেউ আৰু বোৱাৰীহঁত আহিলে, আৰু আমি একেলগে চাহ আৰু প্ৰসাদ উলিয়াই লৈছোঁ খাবলৈ। প্ৰসাদৰ কাম হৈ গ'ল আৰু। এতিয়া এয়া কিটচেনলৈ আহিছোঁ, খানাটো বনাওঁ। কি কি আনিছোঁ এতিয়া বিহু ভাতটো আপোনাক দেখাইছে। লোকেল মুৰ্গী, তাৰপিছত এয়া মাছ, এয়া কোমোৰা আলু লগত বনাম বুলি ভাবিছোঁ আৰু।
পিঁয়াজ কাটিলোঁ আৰু ইফালে মিছা এয়া দাইল আৰু কচু কাটি আছে বনাম আৰু এতিয়া বিহু ভাতটো এনেকৈ খাব লাগিব আৰু আমি এনেকৈয়ে প্ৰতি বছৰে মৃতকৰ পূজা কৰোঁ আৰু গৃহ দেৱতাকো এনেকৈ পূজা কৰোঁ আমি যি বনাওঁ বিহুত খাবলৈ সেয়া প্ৰত্যেকটো বস্তুৱে প্ৰথম প্ৰথম মৃতক দেৱতা আৰু গৃহ দেৱতাক এনেকৈ অৰ্পণ কৰোঁ তাৰপাছতহে আমি বিহু ভাত খাওঁ হেল্ল' গাইজ আজি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু আৰু কাতি বিহুৰ ব্লগটো কেনেকুৱা পালে জনাব যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ ইমানেই বাই বাই আমাৰ ছোৱালীয়ে কাতি বিহু বুলি মোক ধুনীয়া ড্ৰেছ এটা আনিছে আজি তাই হোষ্টেলৰ পৰা আহিছে আহোঁতে মোলৈ কিনি আনিছে বিহু বুলি একচুৱেলি মোক কি দিব লাগিছিলে বাৰু চাদৰ মেখেলা এযোৰ দিব লাগিছিলে আইঅ মোলৈ স্পৰ্টিং এটা ওলাই আনিছে থেংক ইউ ৱেলকাম বিহু বুলি দিয়াৰ কাৰণে আৰু চাদৰখনো বাৰু পইচা পাপাই দিছে বাৰু কোনো বেয়া লগা নাই ভালেই লাগিছে বাবাই মোক একো নিদিলা অকে মোক হেল্প কৰি দিলে নহয় আজি দিনটো মোৰ লগত সি পিঠাও বনাই দিলে বহুত হেল্প কৰিলে এয়া আৰু বেটিয়ে দিয়া গিফ্ট